নমস্কাৰ ফ্ৰেন্ডছ কুইক এছএমএছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো এটা নতুন ভিডিঅ'লৈ আজি আমি শিকিম গুগল এডচেন্স একাউণ্টত কেনেকৈ বেংক একাউণ্ট এড কৰিব পাৰি ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোক সকলোকে কৈ দিওঁ যিসকলৰ নেকি এতিয়াও ইউটিউব চেনেলটো মনিটাইজেশ্যন হোৱা নাই কিন্তু আগন্তুক দিনত হ'বলৈ গৈ আছে তেখেতসকলে জনাটো খুবেই প্ৰয়োজন আমিনো কেতিয়া গুগল এডচেন্স একাউণ্টত বেংক একাউণ্ট এড কৰিব লাগে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়া আপোনালোকে খুব ধুনীয়াকৈ বুজিব পাৰিব So guys, আপোনালোকৰ যেতিয়া ইউটিউব চেনেলটো মনিটাইজেশ্যন হৈ যাব মনিটাইজ হোৱাৰ পিছতে ফ্ৰেন্ডছ আপোনালোকৰ গুগল এডচেন্স একাউণ্টত যেতিয়া $10 হ'ব তেতিয়া ফ্ৰেন্ডছ আপোনালোকে আইডেন্টিটি ভেৰিফিকেশ্যন কৰিব লাগিব যেতিয়া ফ্ৰেন্ডছ আপোনালোকৰ আইডেন্টিটি ভেৰিফিকেশ্যন কমপ্লিট হ'ব কমপ্লিট হোৱাৰ পিছতে ফ্ৰেন্ডছ আপোনালোকৰ এড্ৰেছত এখন গুগল এডচেন্স পিন আহিব আৰু সেই গুগল এডচেন্স পিনটো যেতিয়া আপোনালোকে গুগল এডচেন্স একাউণ্টত এড কৰি দিব মানে আমাৰ যি নেকি 6টা সংখ্যাৰ পিন আছিল সেই পিনটো যেতিয়া আপোনালোকে এড কৰি দিব তেতিয়া ফ্ৰেন্ডছ আপোনালোকে গুগল এডচেন্স একাউণ্টত বেংক একাউণ্ট এড কৰিব পাৰিব So guys, আপোনালোকে যেতিয়া বেংক একাউণ্ট এড কৰিব তাৰ আগত কিন্তু কিছুমান কথা ভালদৰে মনত ৰাখিব লাগিব প্ৰথমতে আছে আপোনালোকৰ যেটো নেকি বেংক হয় সেই বেংকটোৰ কিন্তু IFSC কোডটো শুদ্ধ থাকিব লাগিব আৰু লগতে আপোনাৰ বেংকটোৰ সুইফট কোড থাকিব লাগিব কিছুমান এনেকুৱা বেংক আছে যিবিলাক বেংকৰ নেকি সুইফট কোড নাথাকে সো সেইবিলাক বেংক যদি আপোনালোকে কেতিয়াও গুগল এডচেন্স একাউণ্টত এড কৰি নিদিয়ে সো গাইস আপোনাৰ যদি এখন ষ্টেট বেংকৰ একাউণ্ট আছে বা আপোনালোকৰ যদি ইউনিয়ন বেংক হওক বা HDFC এনেকুৱা ধৰণৰ যদি কিবা বেংক আছে তেতিয়াহ'লে ফ্ৰেন্ডছ আপোনালোকে খুব ধুনীয়াকৈ সুইফট কোডটো পাব আৰু কিছুমান অনলাইনতো পাব আৰু যদি আপুনি অনলাইনত বিচাৰি নাপায় তেতিয়া ফ্ৰেন্ডছ আপোনালোকে ডাইৰেক্ট বেংকত যাব বেংকত যায় আপুনি বেংক মেনেজাৰৰ ওচৰত কথা পাতিব বেংক মেনেজাৰ আপোনালোকক খুব ধুনীয়াকৈ আপোনাৰ সুইফট কোডটো কৈ দিব সো বলক বন্ধুসকল এতিয়া আমি সকলোৱে শিকো আমি কেনেকৈ গুগল এডচেন্স একাউণ্টত বেংক একাউণ্টটো এড কৰিব লাগে এতিয়া মই আহিলো মোৰ মোবাইল স্ক্ৰীনলৈ আৰু মই ধুনীয়াকৈ গুগল এডচেন্স একাউণ্টত এটা লগইন হৈ ল'ম Google AdSense একাউণ্টত লগইন হোৱাৰ পিছত ফ্ৰেন্ডছ আপোনালোকে দেখা পাইছে লেফট সাইডত আছে 3 লাইন আপোনালোকে ইয়াত ক্লিক কৰি দিলে ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ আহিলে তললৈ অহাৰ পিছত ইয়াত আছে পেমেন্টছ আপোনালোকে ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত ফ্ৰেন্ডছ ইয়াতে অলপ সময় লোডিং হ'ব এটা সব ফ্ৰেন্ডছ আপোনালোকে অলপ তললৈ আহিব লাগিব আৰু তললৈ অহাৰ পিছত ইয়াত আছে এড পেমেন্ট মেথড আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব বেংক একাউণ্ট এড কৰিবলৈ সো গাইস আপোনালোকে ইয়াতে ক্লিক কৰি দিব এতিয়া ফ্ৰেন্ডছ আমি ইয়াতে বেংক ডিটেইলছ ভৰাব লাগিব মই আপোনালোকক স্টেপ বাই স্টেপ দেখাম আপোনালোকে ধুনীয়াকৈ ভিডিওটো চাই থাকিব প্ৰথমতে আছে বেনিফিচিয়াৰী আইডি এটো অপচনেল হয় আপোনালোকে ইয়াতে একো কৰিব নালাগে তাৰ পিছতে আছে নেম অন বেংক একাউণ্ট আপোনাৰ যেটো নেকি বেংক আছিল সেই বেংকত থকা নামটো আপোনালোকে ধুনীয়াকৈ ইয়াতে দিব লাগিব তাৰ পিছত আছে বেংক নেম আপোনাৰ বেংকটোৰ নাম ধুনীয়াকৈ দি দিব তাৰ পিছত ইয়াত আছে IFSC কোড আপোনালোকৰ বেংকটোৰ যেটো নেকি IFSC কোড হয় হেটো আপোনালোকে ইয়াতে দিব লাগিব তাৰ পিছত আছে সুইফট BIC সো গাইস এইটো নাম্বাৰ কাৰণে আপোনালোকে ডাইৰেক্ট বেংকৰ মেনেজাৰৰ ওচৰত যাব বেংকৰ মেনেজাৰৰ ওচৰত যোৱাৰ পিছত বেংক মেনেজাৰ ধুনীয়াকৈ আপোনাক সুইফট BIC কোডটো দি দিব আৰু যদি আপোনালোকে ডাইৰেক্ট অনলাইনত চাব বিচাৰে তাৰ কাৰণে মই এক্সট্ৰাকৈ এটা ভিডিও লৈ আহিম যিকোনো বেংকৰ সুইফট BIC কোড কেনেকৈ বিচাৰে তাৰ পিছত আছে ফ্ৰেন্ডছ একাউণ্ট নাম্বাৰ আপোনালোকৰ বেংকৰ একাউণ্ট নাম্বাৰটো ইয়াতে দিব লাগিব তাৰ পিছত আকৌ আপোনালোকে ৰিটাইপ কৰিব লাগিব বেংক একাউণ্টৰ তাৰ পিছত ইয়াতে আপোনালোকে সেভ কৰিব দিব এতিয়া মই ধুনীয়াকৈ গুটেখিনি পুৰাই লওঁ তাৰ পিছত মই আকৌ নেক্সট লগ পাই আছো সো ফ্ৰেন্ডছ মোৰ সম্পূৰ্ণকৈ বেংক ডিটেইলছ পুৰাই হৈ গ'ল আৰু এতিয়া আমি তললৈ আহিব লাগিব আৰু ইয়াতে আছে সেভ আপোনালোকে সেভত ক্লিক কৰি দিব সো ফ্ৰেন্ডছ আমাৰ ধুনীয়াকৈ বেংক একাউণ্টটো এড হ'ল আৰু আপোনাৰ যেনেকৈ বেংক একাউণ্টৰ চাৰিটা লাষ্টৰ সংখ্যা সেইটা আপোনালোকক দেখাই দিব আৰু লগতে আপোনাৰ নামটো আৰু ফ্ৰেন্ডছ আপোনালোকে বেংক একাউণ্টটো ৰিমুভো কৰিব পাৰে আৰু লগতে আপোনালোকে এডিটো কৰিব পাৰে আৰু ইফালে ফ্ৰেন্ডছ আপোনালোকে আৰু বেলেগ যদি একাউণ্ট এড কৰিব বিচাৰে তেতিয়াহ'লে ফ্ৰেন্ডছ তেনেকৈ কৰিব পাৰিব সো গাইস এনেকৈ আপোনালোকে গুগল এডচেন্স একাউণ্টত বেংক একাউণ্টটো এড কৰিব পাৰিব ধন্যবাদ